নমস্কাৰ। এই মুহূৰ্তত আজি ৰাতিপুৱা ইতিমধ্যে কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ অসমবাসীৰ পুনৰ নতুনকৈ কেইবাটাও বৃহৎ ডাঙৰ বাম্পাৰ ঘোষণা কৰিছে, সমগ্ৰ অসমবাসীৰ বাবে লাইভ ঘোষণা কৰিছে। ইতিমধ্যে সংবাদ মেল পাতি প্ৰত্যেকটো ঘোষণা জনাম, বৃহৎ ডাঙৰ ডাঙৰ ঘোষণা আপোনাৰ জীৱনত প্ৰভাৱ পেলাব এই ঘোষণাকেইটা। ইতিমধ্যে ডাঙৰ ডাঙৰ খবৰ আহি পৰিছে, আজি দিনটোৰ সৰ্বাতোতকৈ ডাঙৰ ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত। আৰু আপোনালোকক প্ৰথম খবৰটো আপোনালোকক জনাইছোঁ, মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলালৈ ভাল খবৰ। কিন্তু এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত ডাঙৰ ডাঙৰ সিদ্ধান্ত লোৱা হৈছে সমগ্ৰ অসমবাসীৰ বাবে। আপুনি এই খবৰকেইটা জনাটো অতি গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ, কিয়নো এই খবৰকেইটা অতি গুৰুত্বপূৰ্ণ খবৰ, কিয়নো হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত লৈছে ডাঙৰ সিদ্ধান্ত এই মুহূৰ্তত। কিয়নো প্ৰথমটো সিদ্ধান্ত আপোনালোকক এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ, 28, 29 আৰু 30 অক্টোবৰত দিয়া হ'ব দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাসকল। এই মুহূৰ্তত প্ৰথমটো খবৰ আমি আপোনালোকক দি আছোঁ, কিন্তু ঋণী মহিলাসকলক উদগনিমূলক চেক প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। এইটো প্ৰথম ঘোষণা কৰিছে ৰাজ্য চৰকাৰ, লগতে কৈছে প্ৰথম পৰ্যায়ে 25,000 টকা উদগনিমূলক ধন প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্য চৰকাৰে। দ্বিতীয় পৰ্যায়ত ইতিমধ্যে 99 দিনলৈ ঋণ পৰিশোধ কৰিবলৈ বাকী থকা মহিলা সকাহ দিয়াৰ কথা ঘোষণা কৰিছে। লগতে মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলালৈ বৃহৎ ডাঙৰ ভাল খবৰ হিমন্ত বিশ্ব শৰ্মাৰ ইতিমধ্যে কেবিনেটৰ লগতে আৰু ডাঙৰ ডাঙৰ ঘোষণা আহি পৰিছে আমাৰ হাতত। তাৰ পাছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বত 40 জন PFI সদস্য গ্ৰেপ্তাৰ পিছতে আৰক্ষী ইতিমধ্যে, তাৰপিছত হিমন্ত বিশ্ব শৰ্মাই কৈছে অসমৰ মুছলমানে সহায় কৰিছে অসম আৰক্ষীক, কিন্তু ইয়াক লৈ অসমত কোনো প্ৰতিবাদ হোৱা নাই, অসমৰ মুছলমানে কোনো প্ৰতিবাদ কৰা নাই। মাদ্ৰাছা শিকাৰ সমগ্ৰ প্ৰতিক্ৰিয়া আমি অসমত সলনি কৰি দিলোঁ, লগতে আমি 700খন কৈ মাদ্ৰাছা বন্ধ কৰিলোঁ বুলি কৈছে। আমি 700খনকৈ মাদ্ৰাছা অসমত বন্ধ কৰিলোঁ, কিন্তু অসমৰ মুছলমানে ইয়াক লৈ কোনো প্ৰতিক্ৰিয়া দিয়া নাই। আৰু অসমৰ মুছলমানে তেওঁলোকৰ সন্তানক ডাক্তৰ আৰু অভিযন্তা হোৱাটো বিচাৰে এক প্ৰকাৰ বুলি এই কথা স্পষ্ট ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। লগতে অসমৰ মুছলমানে সমাজে চৰকাৰে এই সিদ্ধান্তক চিন্তাক প্ৰশংসা কৰিছে বুলি উল্লেখ কৰিছে। আৰু লগতে অসমৰ মুছলমানে সমাজে চৰকাৰ এই চিন্তাক প্ৰশংসা কৰিছে, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইমূহূৰ্তত লাইভ যোগে আন এটা বৃহৎ ডাঙৰ মন্তব্য কৰিছে এই মুহূৰ্তত। পাছৰটো বাম্পাৰ খবৰ আহি পৰিছে, কিয়নো 10 লাখ লোকক চাকৰি প্ৰদান কৰিব এটা ব্ৰিক ব্ৰেকিং আহিছে এই মুহূৰ্তত। আগন্তুক 14 মাহৰ ভিতৰত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে মিলি 10 লাখ চৰকাৰী চাকৰি দিব এই মুহূৰ্তত মোদীৰ বৃহৎ ডাঙৰ ঘোষণা, দেশৰ প্ৰধানমন্ত্ৰী মোদীৰ বৃহৎ ডাঙৰ ঘোষণা। মাত্ৰ 14 মাহ, এই 14 মাহৰ ভিতৰত ইতিমধ্যে, আৰু লগতে দীপাৱলীৰ প্ৰাক্কালত 1 লাখ আৰু তাৰ লগতে ইতিমধ্যে 10 লাখ চাকৰি দিব। দীপাৱলীৰ পূৰ্বে 75,000 যুৱক যুৱতীক নিযুক্তি পত্ৰ বিতৰণ কৰিব বুলি এক বৃহৎ ঘোষণা আহি পৰিছে। আৰু ইয়াৰ লগতে মোদী চৰকাৰে ইতিমধ্যে উদ্বোধন কৰিব নিযুক্তি মেলা, এই মুহূৰ্তত আপোনাৰ বাবে সম্পূৰ্ণ সুযোগ, কিয়নো দেশত লগতে অসমত ইতিমধ্যে 10 লাখ চাকৰি প্ৰদান কৰিব দেশৰ যুৱচামক লৈ প্ৰতিশ্ৰুতি পূৰণ কৰাৰ প্ৰয়াস অভিহিত কৰিছে প্ৰধানমন্ত্ৰী মোদী কাৰ্যালয়ৰ ফালৰ পৰা। এই মুহূৰ্তত প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা ইতিমধ্যে ফালৰ পৰা এক বৃহৎ ডাঙৰ খবৰ আহিছে, বিভিন্ন মিছনত চাকৰি লাভ কৰিব 10 লাখ যুৱক যুৱতী। আপোনাৰ বাবে সম্পূৰ্ণ সুযোগ, আপুনি এই সুযোগ ইতিমধ্যে উপভোগ কৰক। সেনাবাহিনী, কেন্দ্ৰীয় চৰকাৰ চাকৰি, PA, ষ্টেনো আৰু কৰ পৰিদৰ্শক আদিক নিযুক্তি পাব, লগতে UPSC, SSC আৰু ৰেলৱেত নিযুক্তি লাভ কৰিব লাখ লাখ যুৱক যুৱতীয়ে। আৰু ইতিমধ্যে মাত্ৰ কেইদিনমানৰ ভিতৰতে 10 লাখক চাকৰি প্ৰদান কৰাৰ কথা ঘোষণা কৰিছে, আপুনি ইতিমধ্যে এই চান্স হেৰাই যাব নিদিব। পাছৰটো খবৰ, এই মুহূৰ্তত আন এটা বৃহৎ ডাঙৰ ব্ৰিক ব্ৰেকিং হৈছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে। কৰ্মচাৰীসকলৰ বাম্পাৰ দিয়ে বৃদ্ধি, একাউণ্টত সোমাব মোটা অংকৰ ধন, চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আহিছে এটা বৃহৎ ডাঙৰ খবৰ আমাৰ হাতত। কিন্তু বাম্পাৰ দিয়ে বৃদ্ধিৰ লগতে মোটা অংকৰ ধন সোমাব কৰ্মচাৰীসকলৰ বেংক একাউণ্টত। কিয়নো দীপাৱলী আহিছে, তাৰ প্ৰাক মুহূৰ্তত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এক বাম্পাৰ খবৰ আহি পৰিছে। বিভিন্ন সময়ত কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত বিভিন্ন খবৰ আহি পৰে, কিন্তু এই মুহূৰ্তত বৃহৎ ডাঙৰ ঘোষণা কৰিছে কৰ্মচাৰীসকলৰ দিয়ে বৃদ্ধি হ'ব, অকল দিয়ে বৃদ্ধিয়ে নহয় মোটা অংকৰ ধন সোমাব বুলি উল্লেখ কৰিছে, এটা মোটা অংক বুলি এটা শব্দ উল্লেখ কৰিছে এই মুহূৰ্তত। কিয়নো চৰকাৰী কৰ্মচাৰীসকলৰ যথেষ্ট ভাল খবৰ আহি পৰিছে, কিয়নো ইতিমধ্যে বিভিন্ন কেইবাখনো ৰাজ্য, হাৰিয়ানাৰ পৰা ধৰি ইতিমধ্যে কেইবাখনো ৰাজ্যৰ চৰকাৰে ইতিমধ্যে কৰ্মচাৰীসকলৰ বাবে ডাঙৰ ডাঙৰ ঘোষণা কৰিছে, ইয়াক 4% অধিকাৰত দৰমহা বৃদ্ধি কৰিছে। তাৰ লগতে আৰু ইতিমধ্যে ৰাজ্য চৰকাৰে কৰ্মচাৰীসকলৰ 34%ৰ পৰা 38% পৰ্যন্ত দৰমহা বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে। আৰু ইতিমধ্যে আৰু কোন কোন জিলাত ইয়াৰ প্ৰভাৱ পৰে সেয়া পৰৱৰ্তী খবৰত আপোনালোকে জানিবলৈ পাব।
পাছৰ খবৰটো ইতিমধ্যে সমগ্র অসমবাসীৰ বাবে ভাল খবৰ। অৱশেষত অন্ত পৰিল, কিয়নো ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে আজি অসম লোকসেৱা আয়োগে ঘোষণা কৰিলে 2020 বৰ্ষৰ সংযুক্ত প্ৰতিযোগিতা পৰীক্ষাৰ ফলাফল। ঘোষিত হ'ল ইতিমধ্যে অসমৰ অসামৰিক সেৱা ইতিমধ্যে ACS আৰু 121 জন বাছনি কৰা হৈছে। অসম আৰক্ষী সেৱা 69 জনক বাছনি কৰা হৈছে আৰু কৰ আৰু অধীক্ষক পদৰ বাবে বাছনি হৈছে 6 জন প্ৰাৰ্থী। ইফালে জিলা পৰিবহণ বিষয়াৰ বাবে 5 জনক, ইতিমধ্যে শ্ৰম পৰিদৰ্শক 18 জনক, লগতে 27 জনক, কৰ পৰিদৰ্শক আবকাৰী পৰিদৰ্শকৰ পদত 7 জন, খণ্ড উন্নয়ন বিষয়া ইতিমধ্যে এই পদত 33 জন আৰু সহকাৰী বিয়োগ বিষয়া পদত বাছনি হৈছে 4 জন। কিয়নো ইতিমধ্যে APSC ৰিজাল্ট আহি পৰিছে। এই মুহূৰ্তত সমগ্ৰ অসমবাসীৰ বাবে ভাল খবৰ, ইতিমধ্যে APS আৰু ACSৰ পৰা ধৰি বিভিন্ন বিভাগত 31 জন, উদ্যোগ বিভাগৰ সহপ্ৰমন্ত্ৰক পদত 10 জন বাছনি কৰা হৈছে। উল্লেখযোগ্য যে অসম লোকসেৱা আয়োগে ভাষা বিষয়ক প্ৰশ্ন কাকতক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰাজ্যৰ চৰকাৰৰ সিদ্ধান্তকে বাহাল ৰাখিছে। ৰাজ্য চৰকাৰে লোৱা ভাষা বিষয়ক প্ৰশ্ন কাকত প্ৰত্যাহাৰ সিদ্ধান্তক আজি বৈধতা প্ৰদান কৰিছিল ন্যায়ালয়ে। আৰু অসমীয়া ভাষা বিষয়ক পৰীক্ষা অবিহনে ফলাফল ঘোষণা কৰাৰ বাবে অসম লোকসেৱা আয়োগক উচ্চ ন্যায়ালয়ে অনুমতি দিয়াৰ পিছতে আজি APSCয়ে সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ ফলাফল এই মুহূৰ্তত ঘোষণা কৰিছে। আহি আছে দেৱালী, এই মুহূৰ্তত পোহৰ দীপাৱলী উপলক্ষে ইতিমধ্যে বজালি জিলা, লগতে ইতিমধ্যে প্ৰশাসনে জাৰি কৰিছে বন্ধ। 25 অক্টোবৰৰ দিনটো স্থানীয় বন্ধ হিচাপে ঘোষণা কৰা হৈছে। জিলা উপায়ুক্ত ইতিমধ্যে কাবেৰী বি শৰ্মে এক নিৰ্দেশনা জাৰি কৰি জনাইছে এই কথা। আৰু লগতে ইতিমধ্যে উল্লেখ কৰিছে জিলা প্ৰশাসনে জাৰি কৰা নিৰ্দেশনাত স্পষ্টভাৱে কোৱা হৈছে যে 25 অক্টোবৰ অৰ্থাৎ মঙলবাৰে ইতিমধ্যে জিলাখনৰ সকলো চৰকাৰী কাৰ্যালয়, বিদ্যালয় আৰু মহাবিদ্যালয়, আদালত, বেংক আদিকে ধৰি চৰকাৰী অনুষ্ঠান বন্ধ থাকিব। বজালি জিলা প্ৰশাসন উপৰিও কামৰূপ জিলা প্ৰশাসনে স্থানীয় বন্ধ ঘোষণা কৰিছে। উল্লেখযোগ্য যে 24 আৰু 25 অক্টোবৰ দেশজুৰি ব্যাপক উলমালৰে উৎসৱ দীপাৱলী উদযাপন কৰা হ'ব বুলি এই হ'ব। আৰু লগতে অৱশ্যে 24 অক্টোবৰ দিনটো অসম ৰাজ্যিক বন্ধ থাকিব। আৰু লগতে এই উৎসৱ অত্যন্ত জনপ্ৰিয় আৰু অন্ধকাৰ বিৰুদ্ধে পোহৰ, আৰু ইতিমধ্যে ইয়াৰ বিৰুদ্ধে ভালৰ অজ্ঞান বিৰুদ্ধে বেয়াৰ বিৰুদ্ধে ভালৰ অজ্ঞানৰ বিৰুদ্ধে জ্ঞানৰ বাবে প্ৰতিনিধিত্ব কৰে। প্ৰতি বছৰে শৰৎকালত কাতি মাহৰ অমাৱস্যা তিথিত এই উৎসৱ উদযাপন কৰা হয়। অসমৰ খবৰ, এটা বৃহৎ SDGP GP Singh ইতিমধ্যে তেওঁ কয় বিভিন্ন স্পেচিয়েল চেলৰ গঠন কৰাইছে আৰু কৰিছে ইতিমধ্যে জাহাৰে, কিন্তু অসম আৰক্ষী সেইসমূহ নিৰ্ভৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা ল'ব। PFIৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী প্ৰশাসন। আৰু বৃহস্পতিবাৰেও নিশা ইতিমধ্যে কামৰূপ নগৰবেৰাত অভিযান চলাই গ্ৰেপ্তাৰ হৈছিল 3 PFI কনিষ্টবল নিযুক্তি CIDৰ গোচৰ প্ৰসংগত ইতিমধ্যে SDGP GP Singhে কয় ভুৱা প্ৰমাণ পত্ৰৰে চাকৰি লোৱা সকলো গ্ৰেপ্তাৰ হ'ব। চাৰ্টিফিকেট প্ৰদান কৰা কম্পিউটাৰ ইনষ্টিটিউট স্বত্বাধিকাৰীও শাৰী নাযাব তদন্তৰ আওতাৰ পৰা। আৰু ইতিমধ্যে